যোৱা কেইমাহ ধৰি আমি বিভিন্ন পোর্টাল মিডিয়াত আৰু সোশ্যাল মিডিয়াত আমি চাই আছো যে লক্ষীমপুৰত চিৰঞ্জিত বৰদলৈ আৰু দীপংকৰ নাথ দুইজন ব্যক্তিয়ে যে ধৰে বাঙালী বিহাৰী মাৰোৱাৰী কাটিম পিটিম হেং দাং লৈ কাটিম হেং দাং লৈ পিটিম এটি এনেকুৱা তুচ্ছ তাচ্ছল্য মন্তব্য কৰা আমি দেখিবলৈ পাইছোঁ। তো এইবোৰ দেখি আমি প্ৰশাসনৰ ওচৰত আজি আমি যাবলৈ বাধ্য হৈছোঁ আৰু আজি আমি এখন এফ আই আৰ দিলোঁ প্ৰশাসনৰ ওচৰত। আজি চিৰাং জিলাৰ বিধিত আমি এখন এফ আই আৰ দিলোঁ আৰু আমি এইখন নতুন চৰকাৰৰ প্ৰতি আমি আশাবাদ, কাৰণ কি এইখন চৰকাৰ আহাত হিন্দু বাঙালী আমাৰ বাঙালী মানুহৰ অৰিহণা গৰিহণা বহুত আছে, আমাৰ কাৰণে এই চৰকাৰখন আছে, গতিকে আমাক সুৰক্ষা দেৱাৰ দায়িত্ব চৰকাৰৰ। আমি এফ আই আৰ আজি দিলোঁ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন নতুন চৰকাৰ, এই চৰকাৰৰ প্ৰতি আমাৰ আশাবাদী যে এই উচিত তদন্ত কৰি এই যে চিৰঞ্জিত বৰদলৈ আৰু দীপাংকৰ নাথ নামৰ দুজন ব্যক্তি এই দুজন ব্যক্তি যাতে জেলত পঠায় আৰু অসমত যিটো অসমীয়া বেংগলী যিটো হাতকপৰীক্ষা ৰিলেশ্যন আছে যিটো ভাতৃত্ববোধ আছে এইটো যাতে অটুত থাকে। আৰু এনেধৰণৰ কিছুমান যদি ল'ৰা ছোৱালী ল'ৰাই যদি এই তুচ্ছ তাচ্ছল্য যদি মন্তব্য কৰে আগন্তুক দিনত আমাৰ মাজত এটা ভাতৃত্ববাদী ভাতৃত্ববোধ বা কমিউনেল ভাইলেশ্যন হ'ব পাৰে, গতিকে চৰকাৰ প্লাছ প্ৰশাসন ইমিডিয়েটলি তাক এৰেষ্ট কৰিবলৈ আমি আহ্বান জনাওঁ। যোৱা কেইমাহ ধৰি আমি বিভিন্ন পোর্টাল মিডিয়াত আৰু সোশ্যাল মিডিয়াত আমি চাই আছো যে লক্ষীমপুৰত চিৰঞ্জিত বৰদলৈ আৰু দীপংকৰ নাথ দুইজন ব্যক্তিয়ে যে ধৰে বাঙালী বিহাৰী মাৰোৱাৰী কাটিম পিটিম হেং দাং লৈ কাটিম হেং দাং লৈ পিটিম এটি এনেকুৱা তুচ্ছ তাচ্ছল্য মন্তব্য কৰা আমি দেখিবলৈ পাইছোঁ। তো এইবোৰ দেখি আমি প্ৰশাসনৰ ওচৰত আজি আমি যাবলৈ বাধ্য হৈছোঁ আৰু আজি আমি এখন এফ আই আৰ দিলোঁ প্ৰশাসনৰ ওচৰত। আজি চিৰাং জিলাৰ বিধিত আমি এখন এফ আই আৰ দিলোঁ আৰু আমি এইখন নতুন চৰকাৰৰ প্ৰতি আমি আশাবাদ, কাৰণ কি এইখন চৰকাৰ আহাত হিন্দু বাঙালী আমাৰ বাঙালী মানুহৰ অৰিহণা গৰিহণা বহুত আছে, আমাৰ কাৰণে এই চৰকাৰখন আছে, গতিকে আমাক সুৰক্ষা দেৱাৰ দায়িত্ব চৰকাৰৰ। আমি এফ আই আৰ আজি দিলোঁ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন নতুন চৰকাৰ, এই চৰকাৰৰ প্ৰতি আমাৰ আশাবাদী যে এই উচিত তদন্ত কৰি এই যে চিৰঞ্জিত বৰদলৈ আৰু দীপাংকৰ নাথ নামৰ দুজন ব্যক্তি এই দুজন ব্যক্তি যাতে জেলত পঠায় আৰু অসমত যিটো অসমীয়া বেংগলী যিটো হাতকপৰীক্ষা ৰিলেশ্যন আছে যিটো ভাতৃত্ববোধ আছে এইটো যাতে অটুত থাকে। আৰু এনেধৰণৰ কিছুমান যদি ল'ৰা ছোৱালী ল'ৰাই যদি এই তুচ্ছ তাচ্ছল্য যদি মন্তব্য কৰে আগন্তুক দিনত আমাৰ মাজত এটা ভাতৃত্ববাদী ভাতৃত্ববোধ বা কমিউনেল ভাইলেশ্যন হ'ব পাৰে, গতিকে চৰকাৰ প্লাছ প্ৰশাসন ইমিডিয়েটলি তাক এৰেষ্ট কৰিবলৈ আমি আহ্বান জনাওঁ। যোৱা কেইমাহ ধৰি আমি বিভিন্ন পোর্টাল মিডিয়াত আৰু সোশ্যাল মিডিয়াত আমি চাই আছো যে লক্ষীমপুৰত চিৰঞ্জিত বৰদলৈ আৰু দীপংকৰ নাথ দুইজন ব্যক্তিয়ে যে ধৰে বাঙালী বিহাৰী মাৰোৱাৰী কাটিম পিটিম হেং দাং লৈ কাটিম হেং দাং লৈ পিটিম এটি এনেকুৱা তুচ্ছ তাচ্ছল্য মন্তব্য কৰা আমি দেখিবলৈ পাইছোঁ। তো এইবোৰ দেখি আমি প্ৰশাসনৰ ওচৰত আজি আমি যাবলৈ বাধ্য হৈছোঁ আৰু আজি আমি এখন এফ আই আৰ দিলোঁ প্ৰশাসনৰ ওচৰত। আজি চিৰাং জিলাৰ বিধিত আমি এখন এফ আই আৰ দিলোঁ আৰু আমি এইখন নতুন চৰকাৰৰ প্ৰতি আমি আশাবাদ, কাৰণ কি এইখন চৰকাৰ আহাত হিন্দু বাঙালী আমাৰ বাঙালী মানুহৰ অৰিহণা গৰিহণা বহুত আছে, আমাৰ কাৰণে এই চৰকাৰখন আছে, গতিকে আমাক সুৰক্ষা দেৱাৰ দায়িত্ব চৰকাৰৰ। আমি এফ আই আৰ আজি দিলোঁ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন নতুন চৰকাৰ, এই চৰকাৰৰ প্ৰতি আমাৰ আশাবাদী যে এই উচিত তদন্ত কৰি এই যে চিৰঞ্জিত বৰদলৈ আৰু দীপাংকৰ নাথ নামৰ দুজন ব্যক্তি এই দুজন ব্যক্তি যাতে জেলত পঠায় আৰু অসমত যিটো অসমীয়া বেংগলী যিটো হাতকপৰীক্ষা ৰিলেশ্যন আছে যিটো ভাতৃত্ববোধ আছে এইটো যাতে অটুত থাকে। আৰু এনেধৰণৰ কিছুমান যদি ল'ৰা ছোৱালী ল'ৰাই যদি এই তুচ্ছ তাচ্ছল্য যদি মন্তব্য কৰে আগন্তুক দিনত আমাৰ মাজত এটা ভাতৃত্ববাদী ভাতৃত্ববোধ বা কমিউনেল ভাইলেশ্যন হ'ব পাৰে, গতিকে চৰকাৰ প্লাছ প্ৰশাসন ইমিডিয়েটলি তাক এৰেষ্ট কৰিবলৈ আমি আহ্বান জনাওঁ।